নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ চেনেল দিকলুজ ব্লগলৈ এটি নতুন ভিডিঅ'ৰ সৈতে। আৰু আজিৰ ভিডিঅ'ত মই লৈ আনিছোঁ দেখা তুজে জানা সনমৰ গীতটিৰ মানে এটি শ্বৰ্ট ভিডিঅ'। আৰু এইটো মোৰ নন্দেশ্বৰ ফুকনে কমেণ্ট কৰি জনাইছিলে ভিডিঅ'টো বনাবলৈ, আৰু সেইকাৰণে মই বনাইছোঁ ভিডিঅ'টো। আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু যদি আপোনালোকে মোৰ চেনেলটো নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আটাইতকৈ মেইন কথাটো হ'ল কি, আপোনালোকৰ যদি কিবা ভিডিঅ' লাগে মোক কমেণ্ট কৰি জনাব।